গুরুত্বপূর্ণ খবর দিব বিচাৰিছো। নগাঁৱৰ ছাত্র নেতা কীৰ্তিকমলৰ ওপৰত হোৱা গুলি চালনাৰ ঘটনাক লৈ খৰব হৈ পৰিছে বিধায়ক অখিল গগৈ। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনিছে অখিল গগৈ। সমগ্র ঘটনাক বিপথে পৰিচালিত কৰিলে মুখ্যমন্ত্রী, এই অভিযোগ আনিছে অখিল গগৈ। 17 দিন উকলি যোৱাৰ পাছতো প্রতিবেদন ৰাজহুৱা নকৰাক লৈ এতিয়া খুব উজাৰিছে বিধায়ক গৰাকীয়ে। সংবাদমেল পাতি এইবাৰ মুখ্যমন্ত্রীৰ বিৰুদ্ধে খুব অখিল গগৈ। রাজহুৱা হল কীৰ্তিকমলৰ ওপৰত গুলি চালনাৰ ঘটনাৰ প্রতিবেদন। গুলি চালনাৰ ঘটনাক বিপথে পৰিচালিত কৰিলে মুখ্যমন্ত্রী, গুৰুতৰ অভিযোগ আনিছে অখিল গগৈ। 17 দিনৰ পাছতো ৰাজহুৱা কৰা নহল কীৰ্তিকমলৰ ওপৰত হোৱা আক্ৰমণৰ প্ৰতিবেদন, গুলি চালনাৰ প্ৰতিবেদন, এই অখিল গগৈৰ মন্তব্য। কীৰ্তিকমলৰ ঘটনাক লৈ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এইবাৰ সৰব হৈ পৰিছে অখিল গগৈ। এসপ্তাহৰ ভিতৰত দোষীক শাস্তি দিম বুলি কৈছিল মুখ্যমন্ত্ৰীয়ে। কমিটি গঠন কৰা 17 দিনৰ পাছতো প্ৰতিবেদন দাখিল কৰা কিয় নহল বুলি প্ৰশ্ন কৰিছে অখিল গগৈ। শীঘ্ৰে ৰাজহুৱা কৰিব লাগে, পৱন কুমাৰ বৰঠাকুৰৰ ৰিপৰ্ট। হোৱা এনকাউণ্টাৰত দোষীক শীঘ্ৰেই শাস্তি দিব লাগে। গোটেই বিষয়টো তল পেলাব বিচৰা হৈছে, এয়া অখিল গগৈৰ অভিযোগ। আজিৰ দিনটোৰ সংবাদমেল সম্বোধন কৰিছিল কৃষক নেতা তথা বিধায়ক অখিল গগৈ। আৰু অখিল গগৈ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনিছে যে সমগ্ৰ ঘটনাক বিপথে পৰিচালিত কৰিলে মুখ্যমন্ত্ৰীয়ে, ঘটনাক তল পেলাবলৈ চেষ্টা কৰা হৈছে বুলি মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে অভিযোগ আনিছে অখিল গগৈ। 17 দিনৰ পাছতো প্ৰতিবেদন কিয় ৰাজহুৱা নহ'ল প্ৰশ্ন উত্থাপন কৰিছে অখিল গগৈ, আৰু শীঘ্ৰে প্ৰতিবেদন ৰাজহুৱা কৰিব লাগে বুলি দাবী তুলিছে অখিল গগৈ। আৰু কীৰ্তিকমলৰ ঘটনাক লৈ এবাৰ সৰব হৈ পৰিছে অখিল গগৈ। এসপ্তাহৰ ভিতৰত দোষীক শাস্তি দিম বুলি কৈছিল মুখ্যমন্ত্ৰীয়ে, কিন্তু কমিটি গঠন কৰাৰ পাছতো কিয় 17 দিনে প্ৰতিবেদন দাখিল কৰা নহ'ল বুলি প্ৰশ্ন আনিছে তুলিছে অখিল গগৈ। এই মুহূৰ্তত বিধায়কগৰাকীৰ মন্তব্য আছে, সংবাদমেল আছে, আমি আগবাঢ়ো। গুরুত্বপূর্ণ বিষয় এখন হল হোম ডিপার্টমেন্টর নোটিস, যিখনের জড়িয়ে কীৰ্তিকমল বৰা ভুয়া এনকাউন্টার যে করেছিল, কীৰ্তিকমল বৰা নগাঁওর সেই ভুয়া এনকাউন্টারের বিরুদ্ধে প্রবল প্রতিবাদ হওয়ার পাছত অসম সরকারে 23 জানুয়ারি 2022 তারিখের দিনা নোটিস জারি করে কৈছিল যে পবন বৰঠাকুৰে অতিরিক্ত মুখ্য সচিব পবন বৰঠাকুৰে 7 দিনৰ ভিতৰত এই ভুয়া এনকাউন্টাৰৰ তদন্ত কৰে। 23 জানুৱাৰীৰ পৰা আজিলৈকে হ'লগৈ 17 দিন, তদন্তৰ ফলাফল কোনোবাই পাইছে নেকি বাৰু? অৰ্থাৎ মুখ্যমন্ত্ৰীয়ে বুদ্ধি কৰি কীৰ্তিকমল বৰাৰ ওপৰত হোৱা যি আক্ৰমণ, গুলীচালনাৰ ঘটনা, তাক তেওঁ বিপথে পৰিচালিত কৰিলে, ৰাইজৰ যি প্ৰতিবাদ আছিলে সেই প্ৰতিবাদক ঠাণ্ডা কৰিলে, আৰু এসপ্তাহৰ ভিতৰত মুখ্যমন্ত্ৰীয়ে নিজে কৈছিলে আৰু এইটো অৰ্ডাৰ আছে যে এসপ্তাহৰ ভিতৰত দোষীক শাস্তি দিয়া হ'ব, ৰিপৰ্ট দিয়া হ'ব। এতিয়া 17 দিন পাৰ হৈ গ'ল এই কমিটি গঠন কৰা, এতিয়ালৈকে আমি ৰিপৰ্ট পোৱা নাই। গতিকে অতি সোনকালে অসমৰ মুখ্যমন্ত্ৰীক পৱন কুমাৰ বৰঠাকুৰৰ ৰিপৰ্ট ৰাজহুৱা কৰিবৰ কাৰণে দাবী জনাইছোঁ। আৰু এই ভুৱা এনকাউণ্টাৰৰ যিসকল দোষী, সেই দোষীসকলক অচিৰেই শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দাবী জনাইছোঁ। পাব্লিক মেমৰি ইজ ভেৰি শ্বৰ্ট, মানুহৰ স্মৃতি শক্তি, জনতাৰ, ৰাইজৰ স্মৃতি শক্তি খুব চুটি। এই কথাটো জানি লৈ কৌশল অৱলম্বন কৰি গোটেই বিষয়টো তল পেলাব খোজা হৈছে, আৰু সেইকাৰণে মই আজি এই সংবাদমেলৰ জৰিয়তে নগাঁৱৰ কীৰ্তিকমল বৰা মাকৰ কাৰণে দৰৱ আনিবলৈ যোৱা অসমীয়া যুৱকজনৰ ওপৰত কৰা যি ভুৱা এনকাউণ্টাৰ, সেই এনকাউণ্টাৰৰ তদন্ত ৰিপৰ্ট বিচাৰিছোঁ। শাস্তিমূলক কি ব্যৱস্থা গ্ৰহণ কৰা হ'ল
মুখ্যমন্ত্রীক জনাবর কারণে আহ্বান জানাইছো। আর কেবল কীর্তিকমল বরা নহয়, যিমান ভুয়া এনকাউন্টার হয়েছে প্রত্যেকটা ঘটনার ম্যাজিস্ট্রিয়াল এনকোয়ারি হব লাগে আর তার রিপোর্ট রাজহুয়া করবর কারণে মুখ্যমন্ত্রী।